लिखी लब ঘৰখন যেনেকৈ হ'লে ডেৰ দুমাহমান হ'ল। মোৰ ককাইদেউ এজনে আছিলে আৰু ঘৰ মাতামানি বুলি ক'বলৈ কোনো নাই। দেউতা আছিলে, দেউতা বহুত বছৰ আগতে ঢুকালে, ককাইদেউ চব চাইছিলে। এতিয়া ককাইদেউ নাইকিয়া হ'ল, ককাইদেউ পৰি থাকোঁতেও নাই। কোনোবা এজনে সুধিলেহি, ডাঙৰ কোনোবা মানুহ আহি কিনি নাই চালেহি, নাই চাউল এক কেজি দিলে খাবলৈ, মেডিচিন এটা খাবলৈ পইচা নাইকিয়া হ'ল। তেওঁ ঢুকাই থাকিলে, সেতিয়াই থাকিবলৈ জেগা নাই। মা বিধৱা মানুহজনী অকলে অকলে থাকে, চব মানুহে সুবিধা লয়, ঘৰৰ ওচৰ মানুহে বেয়া বেয়াকৈ কয়, ৰাতি হ'লে জুপিবলৈ আহে কিবা কিবি, বা থাকিবলৈ অশান্তি পায়। থানা ছাৰক ক'লে, ছাৰে তাৰপিছত ৰুম এটা বনাই দিলে থাক বুলি। সেই ৰুমটো থাকিলেও কি হ'ব, মা কোনো পিনৰপৰা একো উপায়ে নাইকিয়া হ'ল। নাই ঘৰ আছে, নাই খাবলৈ কিবা আছে, চাউল পায় 35 কেজি, চাউলখিনি বিক্ৰী সেনেকৈ খায়। চব পিনৰপৰা কাগজ দিলে, কিবা কিবি চবতে কৰিলে, মণ্ডল আহিলে, মণ্ডলক ক'লে, নাই কোনো পিনৰপৰা সুবিধাই নিদিলে আজিলৈকে, একো এটা নুসুধিলেও নকৰিলেও আহিলে গুচি গ'ল খতম আৰু, সিমানে এটকা পইচাও নিদিলে, নাই আজিলৈকে সুধিলে নাই কিবা এটা। চৰকাৰে আবাস গৃহটো বনাই দিয়া নাই নেকি আজিলৈকে? চৰকাৰে একোৱেই দিয়া নাই, চৰকাৰে ঘৰটো বনোৱা নাই, নাই একোৱেই দিয়া সুবিধা দিয়া নাই। এতিয়া আমি যে দেখি পাইছো টিংপাত আৰু ঘৰ বনাই দিছে, কোনে বনাইছে? ৰুম আমাৰ ঘৰৰ আমাৰ থানাৰ পৰা বনাই দিছে, থাকিবলৈ অকল এটা ৰুম মা বনাই দিছে, আৰু চৰকাৰৰ পৰা আজিলৈকে নাই একো সুবিধাই নাই। তেখেতে লাভৱান আছে যে আমাৰ ঘৰ দুখুটা যাতে ভালদৰে বনাই দিয়ক, মানুহজনী যাতে ভালকৈ দৰ্জা এখন মজবুতকৈ লগাই কিনি, যাতে একো ভয় নোহোৱাকৈ, বতাহ মাৰিলে কিবা হ'লে একো ভয় নকৰাকৈ যাতে থাকিব পাৰে, তাকে আমাৰ কামনা আছে। হয়, যোৱা ডেৰমাহ দুমাহমানৰ আগতে মই বন্তি দত্ত, তেওঁ ঘৰটো সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছিলে, আৰু তেওঁ আৰু তাত তেওঁৰ ল'ৰাজনৰ লগত আছিলে। সেই দুৰ্ঘটনাটোত তেওঁ ল'ৰাজনৰ মৃত্যু হৈ গ'ল। তাৰ পাছত আমি খবৰ ল'লোঁ, তেওঁলোকৰ ওচৰত গ'লোঁ, খবৰ খাতি লৈ তেওঁ নিজেও আহিলে। অহাৰ পিছত এটা আলোচনা মৰ্মে আমি দেখিলোঁ যে মহিলাগৰাকীৰ যোনটো পৰিৱেশটো ইমান ঠিক নহয়, আৰু যিহেতু মহিলাগৰাকীক সুৰক্ষা প্ৰদান কৰাটো আমাৰ সকলোৰে দায়িত্ব বা কৰ্তব্য, সেই মৰ্মে আমি মই আমাৰ লাহোৱাল থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয় আৰু DSP হেডকোৱাৰ্টাৰ ছাৰৰ লগত আলোচনা মৰ্মে মহিলাগৰাকীক এটা সৰু আৱাসগৃহ এটা আমি নিৰ্মাণ কৰি এটলিষ্ট তেওঁক থাকিবৰ কাৰণে এটা ঠাই ব্যৱস্থা কৰি দিছোঁ। এই ক্ষেত্ৰত লাহোৱাল থানা ভাৰপ্ৰাপ্ত বিষয়া জড়িত হৈ আছে? হয় হয়, লাহোৱাল থানা ভাৰপ্ৰাপ্ত বিষয়া মহোদয় নিৰ্দেশ মৰ্মে আৰু DSP হেডকোৱাৰ্টাৰ ছাৰৰ নিৰ্দেশ মৰ্মে মোৰ অফিচ ষ্টাফসহ এটা তেওঁলোকক ব্যৱস্থা এটা কৰি দিছোঁ, যাতে তেওঁলোকে অন্ততঃ সুৰক্ষাত তেওঁলোকে থাকিব পাৰে।